ইফালে গেট বন্ধ আছে এটা টেকনিক কই মাঝে যাব লাগিব আইও কিন্তু ম্যাপত চাই কেতিয়াও নাহিব মই বাই বাই কৈছো এফালে এটা কটেজ এফালে এটা কটেজ আৰু এফালে ভিতৰত কিমানটো এৰিয়া হ'ব চাই লব আপোনালোকে হেল্ল' গাইজ নমস্কাৰ কি খবৰ আশা কৰোঁ সকলো ভালে আছে আজি মানে এটা ইউনিক জেগা দেখাম এডোখৰ আপোনাক মাজতে দুই এদিনমান খুব ট্ৰেণ্ডিঙত চলি আছিলে ইনষ্টাগ্ৰামত চ' তালৈকে গৈ আছোঁ এতিয়া জেগাডোখৰলৈ আজি মানে মাইকৰ ছেটআপটো অকণমান বেলেগ কৰি দিছোঁ কাৰণ আগৰ মাইকৰ ছেটআপটো অকণমান প্ৰব্লেম দি আছিলে অডিঅ'টো ভালকৈ অহা নাছিলে যিহেতু টি আৰ এছ এডাপ্টাৰ আছিলে টি আৰ এছ এডাপ্টাৰো প্ৰব্লেম দি আছিলে চ' আজি গোটেই ছেটআপটোৱে বদলাই দিলোঁ আপোনালোকে ক'ব অডিঅ'টো কেনেকুৱা আহি আছে উইণ্ড'জ আহিছে নেকি ক'ব আৰু এইফালে চাওক কি ধুনীয়া লাগি আছে পুৰা পৰিৱেশটো দুইফালে একদম ধুনীয়াকৈ পুৰা গ্ৰীনেৰী হৈ আছে এইফালেও পুৰা চাহপাত এইফালেও চাহপাত আৰু মাজেদি পুৰা এটা ছিংগল লাষ্ট্ৰা আৰু আমি গৈ আছোঁ সেইটোৱেদি আৰু এইফালৰ পৰা গৈ মানে অকণমান আৰু গ'লে আমি মৰিয়নি ওলাই যামগৈ মানে মৰিয়নি ওলাই বঢ়িয়াকৈ আৰু লেফ্ট ছাইডে গুচি যাম চিনামৰা হৈ দেন চিনামৰাৰ পৰা অকণমান আগলৈ গ'লে আমাৰ আজি ডেষ্টিনেশ্যনটো আছে চ' এখন ৰিজৰ্টত গৈ আছোঁ মাৰমেড ৰিজৰ্ট নতুনকৈ খুলিছে এইফালে পুৰা আমাৰ বয়সসকলে একদম চিল কৰি আছে অল ৰাইট গাইজ আৰু আমি মেইন ৰাস্তাত উঠি গ'লোঁ আৰু এইফালে চাওক কাৰেণ্টৰ কাম মানে চলি আছে কাৰেণ্টৰ ট্ৰেইন চলিব আৰু এইফালে কাম বহুখিনি হৈছে সমাপ্ত এইফালে চাওক ফুটা চুটা ফুটি আছে এতিয়া বঢ়িয়াকৈ আৰু আমি যোনটো ছাইডে গৈ আছোঁ এতিয়া আমি চিনামৰা পাই যাম আৰু আমাৰ অপজিট ছাইডে মানে মৰিয়নি টাউন পাই যায় চ' আপোনালোক যদি মৰিয়নি ছাইডৰ পৰা চাই আছে তেতিয়া মানে আপোনালোকৰ কাৰণে সুবিধা হ'ব কোনফালৰ পৰা আহিলে কোনফালে পাব লাগিব আৰু যিসকলে যোৰহাটৰ পৰা চাই আছে সেইসকলৰ কাৰণে সুবিধা হ'ব কাৰণ যোৰহাটৰ পৰা যদি আপোনালোক আহে প্ৰথম চিনামৰা পাবহি লাগিব চিনামৰা তিনিআলিটো দেন আপোনাৰ চিনামৰা তিনিআলিৰ পৰা ৰাইড সোমাব লাগিব চ' সকলোখিনি বাৰু দেখাই আছোঁ আপোনালোকক এই বতৰটো মানে ইমানেই ধুনীয়া কৰিছে ন ভিডিঅ'টো বনাই ভাল লাগিছে কিবা এটা চ' আপোনালোকে চাওক না একদম পুৰা ধুনীয়া কৰি আছে কিন্তু আগত আছে পুৰা ক'লা ক'লা ক্লাউড চ' এইফালে চাওক পুৰা ক'লা ক'লা একদম মেঘ যদি বৰষুণ দিয়ে ন কি হ'ব ভাবকচোন আপোনালোকে টেঙা হৈ যাব আৰু এইফালে আছে আপোনাৰ ৰাম মন্দিৰ এভাগ আছে চ' এইফালে আছে ৰাম মন্দিৰ এভাগ বাবা ৰামদেৱ এয়া বাবা ৰামদেৱ ধাম ডেকা গাঁও এইফালে চাওক কি ধুনীয়া লাগিছে দেখিবলৈ চাওক চ' ইয়াতো আপোনালোকে আবেলি আহিব পাৰে অল ৰাইট গাইজ আমি আহি চিনামৰা তিনিআলি পাই গ'লোহি আৰু এইফালে ৰাস্তাৰ কাৰণে ঘৰ চৰবোৰ বহুত ভাঙি দিছে চাওক চ' আপোনালোকে যদি মৰিয়নি ছাইডৰ পৰা আহে এই লেফ্ট ছাইডে সোমাব লাগিব চ' আমাৰ মানে ঘৰ ছাইডে চ' এই লেফ্ট ছাইডে সোমাব আৰু ৰাইট ছাইডে গ'লে আপোনালোকে যোৰহাট পাই যাব এতিয়া লেফ্ট ছাইডে প্ৰথম সোমাই আকৌ ৰাইট ছাইডে সোমাব লাগিব দেখাই আছোঁ আপোনালোকক সকলোখিনি কোনফালে আহিলে কেনেকৈ হ'ব আজি মানে আপোনালোকক বেলেগ এটা ৰাস্তাৰ পৰা মই দেখাই দিছোঁ যাতে আপোনালোকৰ সকলোৰে সুবিধা হয় কাৰণ সেইটো ছাইডৰ পৰা আহিয়ে থাকোঁ মই চ' এইফালে গৈ এইটো মছজিদটো দেখিছে যে প্ৰথম যোনটো মছজিদ স্প্ৰিংডেল হাইস্কুল লিখা আছে চ' ইয়াত ৰাইট ছাইডে আকৌ সোমাই দিব আপোনালোকে মই এতিয়া সোমাম বাৰু গাড়ী আহি আছে যিহেতু ঠিকে আছেনে অ'কে চ' ভণ্টিৰ লগত আহিছোঁ তাই মেপ চাই আছে বঢ়িয়াকৈ যাতে কোনো ভুল নহয় বাট বতৰৰ কণ্ডিশ্যনটো আকৌ বেয়াই দেখিছোঁ মানে চ' এইফালে গোটেই মেঘ আহি গৈছে চ' এইফালৰ পৰা বেছি দূৰ নাই এইফালে পৰা গাঁৱলীয়া পৰিৱেশ অকণমান গ'লে আকৌ ৰাইটত সোমাব লাগিব চ' সকলোখিনি আপোনালোকক দেখাই আছোঁ এতিয়া অকণমান গৈ আকৌ ৰাইট ন অলপ আকৌ ৰাইট আছে চ' আপোনালোকে দেখিবই প্ৰথম গণেশ ষ্ট'ৰ বুলি ষ্ট'ৰ এখন আছে ডাঙৰ দোকান এখন আছে গেলামালৰ তো তাৰ পৰা অকণমান আগত আহিয়ে অকণমান মানে কি আৰু 10 মিটাৰ আগত আহি যোনটো ৰাইট পাব সেইটোৱেদি আপোনালোকে বঢ়িয়াকৈ সোমাই দিব আৰু গৈ থাকিব আৰু এইফালেদি গ'লে গ'লে আপোনালোকে মানে এগ্ৰিকালচাৰ এই ছাইডে পাবগৈ মানে গৈ 20 মিনিটছ লেটাৰ অল ৰাইট গাইজ যোনটো অথনি তিনিআলিদি সোমাইছিলোঁ আৰু দোকানখনৰ ৰাইটেদি সোমাইছিলোঁ যে আৰু যোনটো সোমাব লাগিব কৈছিলোঁ আপোনালোকক চ' সেইটোৱেদি নোসোমাব সেইটোৱেদি সোমালে আপোনালোকে বাঘ চুং পাই যাব আৰু সেইফালে মানে মেপত দেখাই থাকে কিন্তু আপোনালোকে সেইফালে নোসোমাই একদম যোনটো মছজিদৰ ৰাস্তাটো তাৰ পৰা পুৰা পোনে পোনে যাব মানে একদম পোনে পোনে গৈ থাকিব গৈ থাকিলে দেখিবই আপোনালোকে খুব লেফ্ট মানে পোনে পোনে গৈ পিনি লেফ্ট ছাইডে চাবলৈ কৈছে মোক লগৰটোৱে চ' লেফ্ট ছাইডে থাকিলে মানে ঘৰৰ যোনটো এনেকৈ জুমকেইটা ওলাই আছে ন সেইকেইটা দেখিবই আৰু মছজিদৰ পৰা এপ্ৰক্সিমেটলি 6 কিলোমিটাৰমান সোমাব লাগিব কৈছে আগলৈ চ' এতিয়া মানে হয় হয় লাগিছে আৰু টিমটিমীয়া গাঁৱটো আগতে আছে কাৰণ আমাৰ বহুত মিতিৰ আৰু আছে মিতিৰ মানুহ আছে মানে টিমটিমীয়া গাঁৱত কিন্তু মেপত চাই কেতিয়াও নাহিব মই বাই বাই কৈছোঁ মেপত চাই নাহিব মেপত চালে আপোনালোকে মানে যোৰহাটৰ যোনখন ফ্লাইঅভাৰ আছে আপোনাৰ আমাৰ ফ্লাইঅভাৰৰ ওচৰত লোকেশ্যনটো দেখাই দিয়ে মানে আৰু যিটো তাতে একদম কমপ্লিটলি ভুল হয় সেইটো লোকেশ্যন নহয় মানে আপোনালোকে আহিব লাগিব আপোনালোকে চিনামৰা মছজিদৰ একদম পোনে পোনে ৰাস্তাটোৰ পোনে পোনেই যাব লাগিব মানে চ' পোনে পোনে গৈ গৈ একদম গাঁও পাই যাব আৰু গাঁৱেদি আপোনালোকে গৈ গৈ পাই যাবগৈ পৰিয়াল অল ৰাইট গাইজ আমি অকণমান আগেদি গুচি গৈছিলোঁ আগেদি গৈ আপোনালোকে লেফ্ট ছাইডে চাই আহিব চিনেমা মছজিদৰ ফালে আহিলে কেঁচা ৰাস্তাটো দেখিব এই এনেকৈ সৰু শিলগুটি দিয়া আছে কিন্তু ৰাস্তাটো ধৰিবলৈ বহুত দিগদাৰ গাইজ বহুত কনফিউজিং হয় ৰাস্তাটো চাওক আপোনালোকে মানে বহুত বেয়া হয় ৰঙা মাটি ওলাই আছে বাট আপোনালোকে একদম ৰাস্তাটো চাই আহিব মানে মইতো পাহৰি গৈছিলোঁ ভণ্টিয়ে দেখি গ'লো ফটকৈ এইফালে ৰঙা ৰঙা টিং ওলাই আছে অলপ অলপ পাব্লিকে পাব্লিক হৈ আছেচোন
নাম। তো গাইস আমি ফাইনালি পাই গলোহি দি মারমেড রিসর্ট ভিতরে হুমাই যাও এতিয়া আৰু ৰাস্তাটো দেখিলে আপোনালোকে বহুতখিনি কনফিউজিং ৰাস্তা হয় আর আপোনালোকে আহিলে এফালে দি আহিব লাগিব এফালে দিছাও পুৰা ধুনিয়া বাগানি এটা পৰিবেশ আছে আৰু এটো হয় এলেকাটো চাই লওক এতিয়া বনাই আছে কমপ্লিট হোৱা নাই যেতিয়া কমপ্লিট হ'ব তেতিয়া মানে ভাল হৈ যাব আৰু দেখাই আছো আপোনালোকক পৰিবেশটো কেনেকুৱা হয় এফালে চাওক এইফালে এইফালে আছে কোনফালে কোনফালে যাব লাগিব এইফালে ধুনীয়াকৈ বাঁহৰ বনাই থৈছে একদম চালিয়া চ' এইফালে এটা দুটা দুটা মানে সৰু সৰু আপোনাৰ কটেজ টাইপত বনাই থৈছোঁ যদি আপোনালোকে আহে মেবি ইয়াতে থাকিবও পাৰিব থাকি মেলি খাব মেলিব ধুনীয়াকৈ খাই মেলি যাব পাৰিব মানে আৰু এতিয়ালৈকে বনাই আছে কমপ্লিট হোৱা নাই যেতিয়া কমপ্লিট হ'ব তেতিয়া ভাল হ'ব মানে এইফালে চাওক এইফালে ধুনীয়াকৈ বেম্বো কটেজ দুটা বনাই থৈছে এইটো এটা আৰু এইটো এটা ধুনীয়াকৈ দেখিছে তো মাজতে আপোনালোকে ৰীল এটা হয়তো দেখিব পাৰে ইনষ্টাত খুব ফেমাছ এই ঘৰ দুটা দেখায় ময়ো বনাই আছোঁ ৰীল সেইখিনিও আপোনালোকে চাব লাগিব ইনষ্টাত ধুনীয়াকৈ চ' এইফালে থাকে এইফালে এটা কটেজ আছে এইফালে এটা আছে এইফালে এটা বনাই দিছে এনেকৈ চ' এইটোৱে আৰু চাই লওক এলেকাটো এইফালেও আছে কেইটামান Five minutes later. So guys, কথাটো কি হ'ল বৰষুণ আহি গ'ল যিটো আপোনালোকক মই ভিডিঅ'ত কৈ আছিলোঁ বাট এইফালে গেট বন্ধ আছে এতিয়া টেকনিক কৰি মাজেদি যাব লাগিব আইঅ বহুত বহুত মেহনত গাইছ আৰু এইফালে বৰষুণো আহি গ'ল আৰু এইফালে এখন ধুনীয়া জেগা এইফালে চাওক আপোনালোকে আহিলেও এনেকৈ আহিব পাৰিব খালী বৰষুণো দি আছে এইফালে এটা কটেজ সেইফালে এটা কটেজ আৰু এইফালে ধুনীয়াকৈ বেম্বো কটেজ এটা বনাই থৈছে আৰু এই এতিয়া আপোনালোকক সকলোখিনি দেখাবলৈ চেষ্টা কৰি আছোঁ আৰু এইটোৱে হৈছে বেম্বো কটেজটো চাই লওক ভিতৰত মানে বাহিৰৰ অংশটো এনেকুৱা আৰু যদি ভিতৰত সোমাই যাওঁ আমি দৰজা খুলিলোঁ চ' ভিতৰত কিমানটো এৰিয়া হ'ব চাই লওক আপোনালোকে এখন ডাবল চাইজত বেড সোমাই যাব মানে মই এতিয়া লাইভ এটা আহিছিলোঁ লাইভ বহুতে উঠি আছে ডাবল চাইজৰ বেড হ'ব নাই চ' ডাবল চাইজৰ বেড হৈ যাব ইয়াতে চাইজটো চাই লওক আৰু এইফালে ধুনীয়াকৈ টয়লেট আছে ত' এতিয়া বনোৱা নাই বনি যাব আৰু এতিয়া কাম চাম চলি আছে যিহেতু টাইম আছে এতিয়াও যথেষ্ট টাইম আছে এইফালে ধুনীয়াকৈ বনাই থৈছে আৰু গোটেইটো কমপ্লিটলি বাঁহ বেতেৰে বনোৱা হয় এইফালে চাওক কমপ্লিটলি বাঁহ হয় এইখিনি বাৰ্ণিছ কৰিছে ধুনীয়াকৈ চ' এইটো হৈছে ভিতৰৰ এৰিয়াটো চাই লওক এইফালে চ' এইটো ভিতৰৰ এৰিয়াটো আপোনালোকে এবাৰ চাই লওক আৰু হেলমেটৰ অৱস্থা খালি মোৰ গোটেই বৰবাদ হৈ গ'ল কাৰণ বৰষুণ দিছিলে এইফালে গোটেই ফ'ম চ'ম এইখিনি দি বৰবাদ আৰু এইফালে এনেকৈ বনাই থোৱা আছে আৰু এইটোৱেই পৰিৱেশটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু আপোনালোকে আহিব পাৰে ধুনীয়াকৈ ভিজিট কৰিব পাৰে আকৌ মই কৈছোঁ লোকেশ্যনটো যদি গুগল মেপত চাই আহে ভুল দেখাব আপোনালোকে নিজে সেইকাৰণে লোকেলক সুধি উঠি আহিব টিমটিমীয়া গাঁও পূৰা মাৰমেড ৰিজৰ্ট আৰু এইটোৱে হৈছে লোকেশ্যনটো একবাৰ বঢ়িয়াকৈ চাই লওক চ' এতিয়া দুই এটা চিনেমেটিক্সত লওঁ সেইকেইটা লৈ পিনি আৰু ভিডিঅ'টো শেষ কৰিম বঢ়িয়া চ' এইফালে কাম চলি আছে এতিয়া আৰু অক্টোবৰত মানে অপেনিং কৰিব ধুনীয়াকৈ চ' আপোনালোকে আহি পিনি অক্টোবৰত ইয়াতে ফেমিলি বা ফ্ৰেণ্ডছৰ লগত ধুনীয়াকৈ এটা দিন অতিবাহিত কৰিব পাৰে আৰু ধুনীয়া এটা লোকেশ্যন হয় পূৰা একদম প্ৰাকৃতিক পৰিৱেশৰ মাজত এইফালে চাহ বাগান একদম ধুনীয়া মাজত চাওক আৰু একবাৰ কমেণ্ট কৰি জনাব আপোনালোকে লোকেশ্যনটো কেনেকুৱা পাইছে এইফালে ধুনীয়াকৈ আপোনালোকে এণ্ট্ৰি সোমাই আহিব লাগিব আৰু আকৌ এবাৰ কৈ দিছোঁ যোনটো লোকেশ্যনটো হয় যোনটো চিনামৰা মছজিদ আছে মছজিদৰ পৰা পোনে পোনে আহিব লাগিব আপোনালোকে প্ৰায় 5-6 কিলোমিটাৰ আহিব লাগিব টিমটিমীয়া গাঁও বুলি কয় আপোনালোকে গুগল মেপত যদি মাৰে লোকেশ্যনটো ভুলকৈ দেখাব তাৰপৰা গুগল মেপত নামাৰিব আপোনালোকে নিজে আহিব সুধি সুধি আৰু এইফালে বনাই আছে মাৰমেডৰ ষ্টেচু এটা মানে এইফালে বনাই আছে কাম হোৱা নাই এতিয়ালৈকে চ' আপোনালোকে ক'ব কেনেকুৱা লাগিলে ভিডিঅ'টো চাই আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ কৰি দিব এতিয়া কি হ'ল কথাটো হেলমেট পিন্ধি যাব নোৱাৰোঁ হেলমেটত গোটেই সোমাই গ'ল পানী নেক্সট আকৌ কেতিয়াবা আহিম টাইম মিলাই কিন্তু আপোনালোকে ভিজিট কৰিব পাৰে টিমটিমীয়া গাঁও মাৰমেড ৰিজৰ্ট যদি গুগল মেপত চাই ভুল দেখাব সেইকাৰণে মানুহক সুধি আহিব যোনটো চিনামৰা মছজিদ আছে মছজিদটোৰ লেফ্ট চাইডেদি মানে মছজিদটোৰ চাইডেদি সোমাই সোমাই একদম পোনে পোনে ৰাস্তা নেৰিব আৰু আহি থাকিব